নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক এই ব্যৱসায় তথা বিত্তীয় শিক্ষণৰ অভিযানলৈ স্বাগতম। মোৰ নাম টকা। মোৰ নাম ৰূপা। মই আনিছোঁ আপোনালোকৰ বাবে উন্নতি আৰু বিকাশৰ পথ, যিটোৰে গৈ আপুনি জীৱনলৈ আনিব পাৰিব ইতিবাচক পৰিৱৰ্তন। মোৰ নাম ৰাজু। বাইদেউ, মই শুনিছোঁ যে চৰকাৰে দেশজুৰি বাঁহৰ উদ্যোগক উৎসাহ দিবৰ বাবে কেইবাটাও যোজনা প্ৰয়োগ কৰিছে। তাৰ পৰা মোৰ ব্যৱসায়ত কি কি ধৰণৰ লাভ হ'ব পাৰে বাইদেউ? ৰাজু, বাঁহৰ উদ্যোগৰ সৈতে জড়িত চৰকাৰী যোজনাৰ বিষয়ে সঠিক আৰু সঁচা তথ্য আহৰণ কৰি তুমি নিজৰ ব্যৱসায়ত খুব উন্নতি কৰিব পাৰিবা। আজি মই তোমাক ৰাষ্ট্ৰীয় বেম্বু মিছন আৰু প্ৰাদেশিক চৰকাৰৰ দ্বাৰা চলন্ত যোজনাৰ বিষয়ে জনাম। আচ্ছা বাইদেউ, চোৱা, আমাৰ ইয়াত বাঁহৰ উৎপাদন আৰু ব্যৱসায়ৰ সৈতে জড়িত ব্যক্তিসকলে উচিত তথ্য আৰু প্ৰশিক্ষণৰ অভাৱত বাঁহৰ পৰা সমুচিত লাভ গ্ৰহণ কৰিব পৰা নাই। সেইবাবে চৰকাৰে নেশ্যনেল বেম্বু মিছন যোজনাৰ অধীনত উদ্যোগ বা ব্যৱসায়ৰ সৈতে জড়িত মানুহক সঠিক প্ৰশিক্ষণ দি আহিছে, যাৰ দ্বাৰা তেওঁলোকে সঠিক উন্নতি কৰিব পাৰে। তেন্তে মই এই ট্ৰেইনিং ক'ত পাম আৰু ইয়াত কি কি শিকিবলৈ পাম বাইদেউ? ৰাজু, ৰায়পুৰৰ ছত্তীশগড় লাইভলিহুড কলেজ আৰু আগৰতলাৰ ত্ৰিপুৰা বেম্বু মিছন, বাংগালোৰস্থিত RSETI ৰুৰেল ছেল্ফ এমপ্লয়মেণ্ট ট্ৰেইনিং ইনষ্টিটিউট আৰু নেশ্যনেল একাডেমি অৱ ৰুট ছেটি অৰ্থাৎ ৰুৰেল ডেভেলপমেণ্ট এণ্ড ছেল্ফ এমপ্লয়মেণ্ট ট্ৰেইনিং ইনষ্টিটিউটৰ দৰে সংস্থাই দেশৰ বিভিন্ন অংশত কৰ্মশালাৰ আয়োজন কৰি ট্ৰেইনিং প্ৰদান কৰে। প্ৰশিক্ষণত উত্তম প্ৰকাৰৰ বাঁহৰ ৰোপণৰ পৰা তাৰ সিঞ্চন, যত্ন আৰু বাঁহৰ পৰা বিভিন্ন সামগ্ৰী নিৰ্মাণ কৰি কেনেদৰে লাভ অৰ্জন কৰিব পাৰি সেইবিলাক কথাৰো প্ৰশিক্ষণ দিয়া হয়। তুমি জানানে আজিকালি বাঁহৰ পৰা কি কি সামগ্ৰী নিৰ্মাণ কৰা হয়? আমাৰ ইয়াতো টুকুৰি আৰু সজোৱা সামগ্ৰীহে নিৰ্মাণ কৰা হয়। ইয়াৰ বাহিৰেও কিবা পাৰি নেকি? অঁ ৰাজু, বাঁহৰ পৰা কাগজ, ফাৰ্নিচাৰ, গহনা, ঘৰৰ নিৰ্মাণ কাৰ্য, তাৰ মজিয়া, সাজ সজ্জা আদি অনেক সামগ্ৰী নিৰ্মাণ কৰা হয়। আৰে বাহ, বাঁহৰ ইমানখিনি উপযোগিতা আছে। নিশ্চয়, চৰকাৰৰ দ্বাৰা সমগ্ৰ দেশতে এক মিছনৰ অধীনত বাঁহক এক উদ্যোগৰ দৰে বিকশিত কৰা হৈছে। বাণিজ্যিক আৰু ঔদ্যোগিক চাহিদা অনুসৰি বাঁহ ৰোপণ কৰা হয়। বাঁহ উদ্যোগৰ আৰম্ভণিৰে পৰা অন্তিম পদক্ষেপলৈকে অৰ্থাৎ বাঁহ উৎপাদকৰ পৰা উপভোক্তালৈকে সম্পূৰ্ণ ভেলু চেইনৰ বিস্তাৰ কৰি থকা হৈছে। কৌশল বিকাশৰ মাধ্যমেৰে উদ্যমী তথা কৃষকৰ সৃজন ক্ষমতা বঢ়োৱা হ'ব। বাঁহত উৎপাদন বৃদ্ধি কৰিবৰ বাবে অনুসন্ধান আৰু বিকাশত বিশেষ লক্ষ্য কৰা হ'ব। এই যোজনাৰ দ্বাৰা বাঁহৰ কৃষক, স্থানীয় শিল্পী আৰু বাঁহৰ ক্ষেত্ৰত কাম কৰি থকা অন্য লোকসকলেও লাভ অৰ্জন কৰিছে। পুলি ৰোপণৰ অন্তৰ্গত প্ৰায় 1,00,000 হেক্টৰ ক্ষেত্ৰ অনাৰ প্ৰস্তাৱ আছে। ইয়াৰ বাবে মই চৰকাৰৰ পৰা আৰ্থিক সহায়ো পাম নেকি? নিশ্চয় ৰাজু, কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰ উভয়ৰে ফালৰ পৰাই বাঁহ খেতিত জড়িত লোকসকলক বিত্তীয় সাহাৰ্য দি থকা হৈছে। এই যোজনাৰ অধীনত বাঁহৰ বাবে নতুন নাৰ্চাৰী কৰিবলৈ চৰকাৰে আৰ্থিক সাহাৰ্য দিয়ে। 2 হেক্টৰ ভূমিত হাইটেক নাৰ্চাৰী নিৰ্মাণ কৰিলে আনুমানিক খৰচ প্ৰায় 40,00,000 প্ৰতি ইউনিটমান পৰিব, য'ত চৰকাৰে 40% সাহাৰ্য দিব। আনহাতে সৰু নাৰ্চাৰীৰ ক্ষেত্ৰত আনুমানিক খৰচ প্ৰায় 10,00,000, য'ত চৰকাৰে 50% সাহাৰ্য দিব। ইয়াৰ উপৰিও বাঁহৰ উৎপাদনৰ বাবে অন্য প্ৰকাৰৰ ছাবচিডি ৰাজ্য চৰকাৰে দিয়ে। কৃষক আৰু বাঁহৰ সৈতে জড়িত শিল্পীসকলক চৰকাৰে প্ৰশিক্ষণো দিয়ে আৰু লগতে ধনো দিয়ে। যদি কোনো বাঁহৰ ওপৰত আধাৰিত ছেমিনাৰ বা অন্য আয়োজন কৰা হয়, তাতো চৰকাৰে আৰ্থিক সাহাৰ্য দিয়ে। বাঁহৰ দ্বাৰা নিৰ্মিত হেণ্ডিক্ৰাফ্ট আৰু অন্য সামগ্ৰীৰ মাৰ্কেটিঙতো চৰকাৰে সহায় কৰে। বাঁহৰ প্ৰতিবন্ধনত উন্নতি আনিবৰ বাবে গাঁৱৰ কাষৰ চহৰত ইনোভেটিভ প্ৰচেছিং ইউনিট স্থাপন কৰা হ'ব। প্ৰতিটো ক্ষেত্ৰত সুবিধা আৰু সুযোগ অধ্যয়ন কৰি সেই ক্ষেত্ৰত বাঁহৰ উন্নতিৰ বাবে পৃথক নীতি নিৰ্মাণ কৰা হ'ব। আচ্ছা, তেন্তে বাইদেউ, এই যোজনাবিলাকৰ লাভ গ্ৰহণ কৰিবলৈ আমি কি কি কৰিব লাগিব? ৰাজু,
তুমি নিজৰ কাষত বেম্বু মিছনৰ অফিচ বা ইয়াৰ ৱেবছাইটৰ পৰা সম্পূৰ্ণ তথ্য পাব পাৰিবা। ইয়াৰ বাহিৰেও ভাৰতীয় কৃষি অনুসন্ধান পৰিষদ, কৃষি সহযোগ তথা কিষাণ কল্যাণ বিভাগ, বাণিজ্য অনুসন্ধান আৰু শিক্ষা পৰিষদ, ভাৰতীয় প্লাইউড উদ্যোগ অনুসন্ধান আৰু প্ৰশিক্ষণ সংস্থান, জিলা উদ্যোগ কেন্দ্ৰ DIC আৰু ৰাজ্য বাঁহ মিছনৰ স্থানীয় অধিকাৰীৰ পৰা তুমি প্ৰশিক্ষণ ল'ব পাৰিবা। ভাৰত চৰকাৰৰ পৃথক মন্ত্ৰালয় আৰু চৰকাৰী সংস্থাৰ প্ৰায় 400ৰো অধিক স্কীম আছে যি ব্যক্তিক স্বৰোজগাৰ গ্ৰহণত সহায় কৰে। ইয়াৰে 4-5টা যোজনা বাঁহৰ সৈতে জড়িত ব্যৱসায়ৰ বাবে। ফাউণ্ডেশ্যন ফৰ MSME ক্লাষ্টাৰ্ছ অৰ্থাৎ FMC-য়ে ব্যক্তিসকলে স্বৰোজগাৰৰ সৈতে জড়িত হ'বৰ বাবে ইয়াৰ সৈতে জড়িত সকলো যোজনাৰ তথ্য এখন ই প্লেটফৰ্ম www.clusterobservatory.in-ত উপলব্ধ কৰোৱাইছে। এই ৱেবছাইটত স্বৰোজগাৰ সম্পৰ্কিত তথ্য মন্ত্ৰালয়, সংস্থা আৰু উদ্যোগ অনুসৰি শ্ৰেণীবদ্ধ কৰা হৈছে। যেনে ৱেবছাইটৰ MSME স্কীম ছেকশ্যনলৈ গৈ এই তথ্য লাভ কৰিব পাৰি। বাইদেউ, আজি আপুনি বৰ সুন্দৰকৈ বুজাই দিলে। নিশ্চয়, আৰু লগতে এই যোজনাসমূহৰ বিষয়ে সকলোকে জনাবা।